ত' হেল্ল' ফ্ৰেণ্ডছ কি খবৰ তোমালোকৰ আশা কৰিছোঁ সকলোৱে ভালে আছা চ' আজি মই যিসকল ছাত্ৰ ছাত্ৰী এইচ এছ ছেকেণ্ড ইয়েৰত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে এটি ভিডিঅ' লৈ আহিছোঁ আৰু যিসকলে আছাম পুলিচ বা এ ডি আৰ ই পৰীক্ষা দিব সেইসকলৰ বাবে এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হয় গতিকে এই ভিডিঅ'টো সকলোৱে চাব পাৰে চ' আজিৰ ভিডিঅ'টো ডিছকাছ কৰিম কোনসকল কবি কি নামেৰে যায় তাৰ ওপৰত যিহেতু পৰীক্ষাত প্ৰশ্ন আহি থাকে গতিকে তাৰ ওপৰত ডিছকাছ কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা চ' প্ৰথম প্ৰশ্নটো আছে অগ্নিকবি হিচাপে কাক জনা যায় অগ্নিকবি হৈছে কমলাকান্ত ভট্টাচাৰ্য তাৰ পিছৰ প্ৰশ্নটো হ'ল অভিনয় অভিনয়াচাৰ্য হিচাপে কাক জনা যায় ব্ৰজনাথ শৰ্মা অসম কেশৰী হিচাপে কাক জনা যায় অসম কেশৰ হিচাপে অম্বিকাগিৰি ৰায় চৌধুৰীক জনা যায় তাৰ পিছৰ প্ৰশ্নটো হ'ল পাপৰিৰ কবি হিচাপে কাক জনা যায় পাপৰিৰ কবি হিচাপে গণেশ চন্দ্ৰ গগৈক জনা যায় প্ৰতিমাৰ শনিকৰ হিচাপে কাক জনা যায় চন্দ্ৰ কুমাৰ আগৰৱালা এই প্ৰশ্নটো এইচ এ ছেকেণ্ডেৰী পৰীক্ষাত আহি থাকে অতীন্দ্ৰিয়াদী কবি হিচাপে কাক জনা যায় অতীন্দ্ৰীয়বাদী কবি হিচাপে নলিনী মীলা দেৱীক জনা যায় এই প্ৰশ্নটো এইচ এছ ছেকেণ্ড ইয়াৰ পৰীক্ষাত আহি থাকে তাৰপিছত ৰজালিৰ কবি বা প্ৰেম কবি হিচাপে একাক জনা যায় হীৰেণ ভট্টাচাৰ্যক উপন্যাস সম্ৰাট কোন উপন্যাস সম্ৰাট হৈছে ৰজনীকান্ত বৰদলৈ এই প্ৰশ্নটো এইচ এছ ছেকেণ্ড ইয়াৰ পৰীক্ষাত আহি থাকে কবিতা কৰ কবি হিচাপে কাক জনা যায় অম্বেশ্বৰ চেতিয়া ফুকনক জনা যায় বকুল বনৰ কবি হিচাপে কাক জনাজায় আনন্দ চন্দ্ৰ বৰুৱা কৰ্মবি হিচাপে কাক জনাজায় নবীন চন্দ্ৰ বৰদলৈ বনকৰ কবি হিচাপে কাক জনাজায় আনন্দীৰাম দাস কলাগুৰু হৈছে বিষ্ণুপ্ৰসাদ ৰাভা বনফুলৰ কবি হিচাপে জনাজায় যতীন্দ্ৰ নাথ দৰা এই প্ৰশ্নটো এইচ এছ পৰীক্ষাত আহি থাকে গীতি কবি কোণ পাৰ্বতী প্ৰসাদ বৰুৱা বিদ্ৰোহী কবি কোণ প্ৰসন্ন লাল প্ৰসন্নলাল চৌধুৰী জননায়ক কবি কোন জননায়ক কবি হৈছে দেৱেশ্বৰ শৰ্মা তাৰপিছত ককা কবিিকোণ নীলমণি ফুকন তাৰপিছত জ্ঞান মালিনীৰ কবিিকোণ মফিজুদ্দিন আহমদ হাজৰিকা এই প্ৰশ্নটো এইচ এছ পৰীক্ষাত আহি থাকে বিহগীৰ কবি কোণ ৰঘুনাথ চৌধুৰী বীৰবালা কোন কনকলতা অৰ্থাৎ কনকলতাক বীৰবালা বুলি কোৱা হয় ত্যাগবীৰ কোন ত্যাগবীৰ হৈছে হেমচন্দ্ৰ বৰুৱা ভাঙনিৰ কোঁৱৰ হিচাপে কাক জনাই যায় আনন্দ চন্দ্ৰ আগৰৱালা দেশভক্ত কোন তৰুণ ৰাম ফুকন ৰসৰাজ বা সাহিত্য অৰ্থী বুলি কোৱা হয় লক্ষ্মীনাথ বেজবৰুৱা এই প্ৰশ্নটো এইচ এছ পৰীক্ষাত আহি থাকে দেশপ্ৰাণ কোন লক্ষ্মীধৰ শৰ্মা ৰূপ কোঁৱৰ কোন জ্যোতিপ্ৰসাদ আগৰৱালা এই প্ৰশ্নটো এইচ এছ ছেকেণ্ডেৰী পৰীক্ষাত আহি থাকে ধগ্নী ধগ্নী কবি কোন বিন বিনন্দন্দ্ৰ চন্দ্ৰ বৰুৱা নটসূৰ্য কোন ফণী শৰ্মা লুট কোঁৱৰ হিচাপে জনাই যায় ৰুদ্ৰ বৰুৱা নাট্য প্ৰভাকৰ কোন সত্যপ্ৰসাদ বৰুৱা তাৰপিছত লোকনায়ক কোন অমিত কুমাৰ অমিয় কুমাৰ দাস নিজৰা কবি কোন শৈলধৰ ৰাজহুৱা লোকপ্ৰাণ কবিকোন মতিৰাম বৰা লোকপ্ৰিয় হিচাপে জনাজ গোপীনাথ বৰদলৈ সুনীত কৌৰ গজেন বৰুৱা লোকবন্ধু ডাক্টৰ ভুৱনেশ্বৰ বৰুৱা তাৰপিছত সংগীতাচাচাৰ্য কোন লক্ষ্মীৰাম বৰুৱা সেইৱালি কবি কোন শেৱালি কবি হৈছে ৰত্নকান্ত বৰকাকতি সাহিত্য ৰত্ন কোন চন্দ্ৰধৰ বৰুৱা চ' এইকেইটাই হৈছে প্ৰশ্ন ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা এইচ এছ ছেকেণ্ডেৰী পৰীক্ষাটো আহে কিছুমান প্ৰশ্ন যেনে জ্ঞান মালিনী কবি কোন বা গীতি কবি কোন বা বন ফ্ল'ৰ কবি কোন এইবোৰ প্ৰশ্ন এইচ এছ ছেকেণ্ডেৰী পৰীক্ষাত আহে আৰু বাকী যিমানবোৰ আছে সেইবোৰ আছাম গল্ফ এক্সাম এডিয়াৰি হওক বা গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ যিকোনো এক্সামত আহিব পাৰে এইবোৰ প্ৰশ্ন গতিকে মই ভাবিলোঁ ভিডিঅ'টো আগবঢ়াই দিওঁ গতিকে যদিহে ভিডিঅ'টো প্ৰথমবাৰৰ এইচ এছ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ লাভ কৰিবলৈ যদিহে ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰি দিবা আৰু এটা শ্বেয়াৰ মাৰি দিবা চোৱা আজিলৈ ইমানেই ধন্যবাদ